নমস্কাৰ আছামিজ কুকিং চেনেলটোলৈ স্বাগতম জনাই মই আন এটি ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টিৰ যোগেদি মই চাহী পনীৰ বনাম। চাহী পনীৰ বনাবলৈ মই লৈছোঁ পনীৰ, কাজু বাদাম, কিচমিচ, বিলাহী, পিঁয়াজ, লং, ইলাচি আৰু এবাটি দৈ। এইখিনি মই সৰু সৰুকৈ কুটি লৈ গ্ৰাইণ্ডাৰত দি মিশ্ৰণ বনাই ল'ম। আটাইখিনি বস্তু মই ইয়াতে দি দিলোঁ আৰু এনেদৰেই মিশ্ৰণটো বনাই ল'লোঁ। মিশ্ৰণটো বনাই মই কেৰাহী এখন পাতি দি তেলখিনি গৰম হ'ব দিলোঁ। তেলখিনি গৰম হোৱাৰ পাছতে লং, ইলাচি আৰু এখিলা তেজপাত দি গৰম হ'ব দিলোঁ। গৰম হোৱাৰ লগে লগে মই পেষ্টটো ইয়াতে ঢালি দিলোঁ। পেষ্টটো ঢালি দি মই 2-3 বাৰমান লৰাই দিলোঁ। লৰাই মই আকৌ ইয়াতে নিমখ আৰু হালধি গুড়িখিনি দি দিম। মই হালধি গুড়িখিনি দি দিলোঁ। নিমখখিনিও দি দিলোঁ। আকৌ 2-3 বাৰ মই এনেদৰে লৰাই থাকিম। এইখিনি অকণমান ডাঠ হৈছে। ইয়াতে মই মিক্সিৰ বাতিটো ধুই পানীখিনি দি দিলোঁ। আকৌ 2-3 বাৰমান লৰাই দিম। এতিয়া খুব সুন্দৰ উতল আহিছে। এইখিনি আকৌ লৰাই দিম। আকৌ ইয়াতে মই ৰেডি কৰি থোৱা দৈখিনি দি দিম। ৰেডি কৰি থৈ দিয়া দৈখিনি দি দিলোঁ। দৈখিনি দি আকৌ মই 2-3 বাৰমান লৰাই দিম। দৈখিনি দিয়াৰ লগে লগে এটি সুন্দৰ ৰং হৈছে। এতিয়া মই ইয়াতে পনীৰখিনি দি দিলোঁ। পনীৰখিনি দি মই আকৌ 2-3 বাৰমান লৰাই দিম। খুব ধুনীয়াকৈ উতলি আছে। এতিয়া ইয়াতে মই আধা চামুচমান চেনি দিম। চেনিখিনি দি দিলোঁ। চেনিখিনি দি আকৌ মই 2-3 বাৰমান লৰাই দিম। শেষত মই নৰসিংহ পাত আৰু মান ধনিয়াৰ পাত দি ভিডিঅ'টি শেষ কৰিম। যদি ভিডিঅ'টি চাই ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব।